হে গাইজ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বৰ্তমান ৰেঙনি টিভিত সম্প্ৰচাৰিত হৈ থকা জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপোষ্ট সকলোৱে নিশ্চয় প্ৰিয়। হয়, মই আজি ক'বলৈ ওলাইছোঁ বৰ্তমান সম্প্ৰচাৰিত হৈ থকা জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপোষ্টৰ মোহন অৰ্থাৎ দীপজ্যোতি কেওটৰ বিয়া কেতিয়া আপোনালোকে জানেনে? এনি নিউজ নামৰ এটা নিউজ চেনেলৰ ইণ্টাৰভিউত মোহনক বিয়া কেতিয়া সোধাত মোহনে কি বুলি ক'লে তাৰ এটা সৰু ক্লিপ আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ। সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ ডেস্ক্ৰিপশ্যনত লিংক দিয়া আছে, গৈ চাই ল'ব। ভিডিঅ'টো আজি ইমানেই আছিল, আজিলৈ বাই বাই।